রাজ্যত ভয়াবহ রূপত এইচআইভি সংক্রমণ মাথু এবছরতে 5791 গৰাকীৰ দেহত এইচআইভি এইচআইভি নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে নেকি অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতি এইচআইভি নিয়ন্ত্ৰণক লৈ ৰাজ্য চৰকাৰে বছৰি অনুমোদন দিয়ে কোটি কোটি টকা জনতাৰ জনসজাগতা সৃষ্টিৰ লক্ষ্যৰে প্ৰদান কৰে এই বৃহৎ পৰিমাণৰ ধন কিন্তু ৰাজ্য চৰকাৰে প্ৰদান কৰা এই কোটি কোটি টকা ধনৰ পাছতো নিয়ন্ত্ৰণহীন এইচআইভি বিপৰীতে ক্ৰমাৎ প্ৰতি বছৰে ৰাজ্যত বৃদ্ধি হৈছে এইচআইভিৰ সংক্ৰমণ তথ্য অনুসৰি 2021-22 চনত 2366 গৰাকী 2022-23 চনত 4018 গৰাকী আৰু 2023-24 চনত 5791 গৰাকীৰ দেহত ধৰা পৰিছে এইচআইভি অৰ্থাৎ ক্ৰমাগতভাৱে ৰাজ্যত ভয়াবহ ৰূপ লৈছে এইচআইভিৰ সংক্ৰমণ তুলনা অনুসৰি 2022-23 বৰ্ষৰ বিপৰীতে 2023-24 বৰ্ষত 1773 গৰাকী অধিক সংক্ৰমণ উল্লেখযোগ্য যে 2023-24 চনত সংক্ৰমণ হোৱা 5791 গৰাকী লোকৰ 66.8% ড্ৰাগছ আসক্ত বাকীবোৰ অন্যান্য কাৰণ এতিয়া স্বাভাৱিকতে বুজা হৈছে অসমত এইচআইভি সংক্ৰমণৰ প্ৰথম আৰু প্ৰধান কাৰক ড্ৰাগছ প্ৰশ্ন হৈছে যি সময়ত ৰাজ্য চৰকাৰে ড্ৰাগছ মুক্ত অসম গঢ়াৰ লক্ষ্য লৈছিল তেনে সময়ত অসমত যে স্বাভাৱিক অথবা পূৰ্বতকৈ অধিক ড্ৰাগছৰ আসক্তৰ সংখ্যা বৃদ্ধি হৈছে সেয়া চৰম সত্য এতিয়া এই মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে চৰকাৰে কিদৰে যুঁজ দিব সেয়া ডাঙৰ প্ৰশ্ন বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যত ভয়াবহ ৰূপত এইচআইভি সংক্ৰমণ মাথো এবছৰতে 5791 গৰাকীৰ দেহত এইচআইভি এইচআইভি নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে নেকি অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতি এইচআইভি নিয়ন্ত্ৰণক লৈ ৰাজ্য চৰকাৰে বছৰি অনুমোদন দিয়ে কোটি কোটি টকা জনতাৰ জনসজাগতা সৃষ্টিৰ লক্ষ্যৰে প্ৰদান কৰে এই বৃহৎ পৰিমাণৰ ধন কিন্তু ৰাজ্য চৰকাৰে প্ৰদান কৰা এই কোটি কোটি টকা ধনৰ পাছতো নিয়ন্ত্ৰণহীন এইচআইভি বিপৰীতে ক্ৰমাৎ প্ৰতি বছৰে ৰাজ্যত বৃদ্ধি হৈছে এইচআইভিৰ সংক্ৰমণ তথ্য অনুসৰি 2021-22 চনত 2366 গৰাকী 2022-23 চনত 4018 গৰাকী আৰু 2023-24 চনত 5791 গৰাকীৰ দেহত ধৰা পৰিছে এইচআইভি অৰ্থাৎ ক্ৰমাগতভাৱে ৰাজ্যত ভয়াবহ ৰূপ লৈছে এইচআইভিৰ সংক্ৰমণ তুলনা অনুসৰি 2022-23 বৰ্ষৰ বিপৰীতে 2023-24 বৰ্ষত 1773 গৰাকী অধিক সংক্ৰমণ উল্লেখযোগ্য যে 2023-24 চনত সংক্ৰমণ হোৱা 5791 গৰাকী লোকৰ 66.8% ড্ৰাগছ আসক্ত বাকীবোৰ অন্যান্য কাৰণ এতিয়া স্বাভাৱিকতে বুজা হৈছে অসমত এইচআইভি সংক্ৰমণৰ প্ৰথম আৰু প্ৰধান কাৰক ড্ৰাগছ প্ৰশ্ন হৈছে যি সময়ত ৰাজ্য চৰকাৰে ড্ৰাগছ মুক্ত অসম গঢ়াৰ লক্ষ্য লৈছিল তেনে সময়ত অসমত যে স্বাভাৱিক অথবা পূৰ্বতকৈ অধিক ড্ৰাগছৰ আসক্তৰ সংখ্যা বৃদ্ধি হৈছে সেয়া চৰম সত্য এতিয়া এই মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে চৰকাৰে কিদৰে যুঁজ দিব সেয়া ডাঙৰ প্ৰশ্ন বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট